Good evening, Jehin, Jebhara, Swagotom, Janaral, Defense Assam, YouTube, Channel, so many vehicle, Eta, Bohute, Halkobolu, Hisu, Apunaluko, Mazolo, SSC, Palopora, SSC, Eta, Final, Rizal, Mukulikora, Hoise, Yad, Bohukita, Category, Counter, Rizal, Mukulikora, Hoise, Delhi Police, Asse, BSF, Asse, CISF, Asse, CRPF, Asse, ITBP, Asse, Aru, SSB, Asse. আৰু ৰিজাল্ট চেকৰা লিষ্ট যিখন লিষ্ট সেই লিষ্টখন মই আপোনালোকক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে গৈ পিনে আপোনালোকে ৰিজাল্ট দিয়া লিষ্টখন আপোনালোকে ডাউনলোড কৰি আপোনালোকে চাব পাৰিব যদিহে আপোনালোকৰ তাত নামটো আছে তেতিয়াহ'লে আপোনালোকে এছএছচিত আপোনালোকে চাকৰি পাইছে কেনেকৈ ৰিজাল্ট চেক কৰিব ইতিমধ্যে অফিচিয়েল ছাইডৰ ৰিজাল্ট মুকলি কৰা হৈছে ভিডিঅ'টো দিয়াত অলপ লেট হ'ল কাৰণ মই অফিচিয়েল ছাইডটো চেক কৰা নাছিলোঁ কাৰণে হয়তো গম পোৱা নাছিলোঁ এতিয়া জাষ্ট মই চেক কৰিলোঁ চেক কৰাৰ পিছত অফিচিয়েল ছাইডত ইতিমধ্যে ৰিজাল্ট মুকলি কৰা হৈছে আৰু ৰিজাল্ট চেক কৰাৰ লিংকো আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব আৰু কেনেকৈ ৰিজাল্ট চেক কৰিব মই আপোনালোকক ভিডিঅ'টো দেখাম চ' ভিডিঅ'টো সকলোকে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব চ' বন্ধুবান্ধীসকল এইটোৱে আমাৰ এছ এছ চি অফিচিয়েল ৱেবছাইট এছ এছ চি ডট এন আই চি ডট ইন এই অফিচিয়েল ছাইডৰ লিংক আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব ইয়াতে আপোনালোকে দেখিছে ৰিজাল্টছ এই ৰিজাল্ট অপশ্যনটোতে আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ পিছতে আপোনালোকে ইয়াত তললৈ যাব তললৈ যোৱাৰ পিছতে আপোনালোকে এটা অপশ্যন দেখিছে চি এ পি এফ চি এ পি এফ অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব চি এ পি এফত আপোনালোকে ক্লিক কৰাৰ পিছতে আপোনালোকে দেখিছে 15/7/2022 মানে 15 জুলাই তাৰিখে এছ এছ চিয়ে এটা ফাইনেল ৰিজাল্ট মুকলি কৰা হৈছে আজি হয়তো 19 তাৰিখ হৈ গ'ল কাৰণ এই আপডেটটো পোৱাত অলপ লেট হৈ গ'ল কাৰণ মই এছ এছ চি অফিচিয়েল ছাইডটো চেক কৰা নাছিলোঁ সেইকাৰণে ভিডিঅ'টো দিয়াত অলপ লেট হ'ল কোনো কথা নাই বাৰু আপোনালোকক যিটো আপডেট আহিছে এই আপডেটটো আপোনালোকক দিবলৈ বিচাৰিছোঁ ইয়াতে উল্লেখ কৰিছে চাওক চাব ইন্সপেক্টৰ ইন দিল্লী পুলিচ এণ্ড চি এ পি এফ এক্সামিনেশ্যন ইয়াত বহুকেইটা কেটেগৰী আছে ক্লিক ইয়াত ক্লিক কৰি দিছোঁ ইতিমধ্যে যিখন ৰিজাল্ট সেই ৰিজাল্ট লিষ্টখন ইতিমধ্যে ডাউনলোড হৈ গৈছে ইয়াতে উল্লেখ কৰিছে আপোনালোকে চাই লওক ৰিক্ৰুইটমেণ্ট অফ চাব ইন্সপেক্টৰ ইন দিল্লী পুলিচ এণ্ড চি এ পি এফ এক্সামিনেশ্যন 2022 ইয়াত উল্লেখ কৰিছে ডিক্লেয়াৰ অফ ফাইনেল ৰিজাল্ট ইতিমধ্যে মুকলি কৰা হৈছে ইয়াত আপোনালোকে চাব কি কাৰণে আছে আপোনালোকে চাব এত আছে চাব ইন্সপেক্টৰ ইন দিল্লী পুলিচ বিত আছে চাব ইন্সপেক্টৰ ইন বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চ বি এছ এফ চিত আছে চাব ইন্সপেক্টৰ ইন চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চ চি আই এছ এফ আৰু ডিত আছে চাব ইন্সপেক্টৰ ইন চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ চি আৰ পি এফ তাৰপৰা ইত আছে চাব ইন্সপেক্টৰ ইন ইণ্ডো টিবেটান বৰ্ডাৰ পুলিচ ফ'ৰ্চ আৰু নেক্সট এফটো হৈছে চাব ইন্সপেক্টৰ ইন স্বচ্ছ সীমা বল মানে এছ এছ বি প্ৰায় আপোনালোকে 6টা কেটেগৰীৰ কাৰণে ইতিমধ্যে ৰিজাল্ট মুকলি কৰা হৈছে ইয়াত এইখিনি পোষ্ট আপোনালোকৰ চাব ইন্সপেক্টৰ পোষ্ট এইখিনি আপোনালোকৰ কনষ্টেবল পোষ্ট নহয় সেইখিনি চাব ইন্সপেক্টৰ পোষ্ট আছিলে মিনিমাম আপোনালোকৰ পোষ্ট কিমান আছিলে আপোনালোকে চাই লওক পোষ্ট পায় আপোনালোকৰ 3060টা পোষ্ট আছিলে ইতিমধ্যে ৰিজাল্ট মুকলি কৰা হৈছে আৰু ৰিজাল্ট চেক কৰিবলৈ হ'লে আপোনালোকে কাষতে ইয়াত দেখিছে ৰিজাল্ট এই ৰিজাল্ট অপশ্যনটোতে ক্লিক কৰি আপোনালোকে ক্লিক অপশ্যনটোত ক্লিক কৰি ল'ব নাইবা আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে সেই লিংকটোত ক্লিক কৰি আপোনালোকে ৰিজাল্ট লিষ্টখন আপোনালোকে চেক কৰি চাব পাৰিব চ' বনমানে বিকল যিহেতু আপোনালোকে গম পালে এছ এছ চি ফালৰ পৰা যি দিল্লী পুলিচ বি এছ এফ চি আই এছ এফ চি আৰ পি এফ যি চাব ইন্সপেক্টৰ যিখিনি পোষ্ট ওলাইছে সেই পোষ্টখিনি ইতিমধ্যে আপোনালোকৰ ফাইনেল ৰিজাল্ট মুকলি কৰা হৈছে যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰক আজিলৈ পাই জেহিন বন্দে মাতৰম জয় অসম ধন্যবাদ